গাইজ, আজি আমি খাম বগৰী টেঙা। তো বগৰী বগৰী গছৰ তলত আহি পাইছোঁ আৰু যোৱাবাৰ বগৰী টেঙা খাবলৈ নদীত গৈ যদি ভিডিঅ'টো চাইছে মৌ মাখি কামুৰিব দেখিছিল, তাৰ কাৰণে এইবাৰ আমি ঘৰৰ পৰা পানী খাম। আপোনালোকক বগৰী গছৰ ওপৰত উঠাই দিম। তো ইয়াতে আছে আমাৰ বগৰী ফুলবিলাক আৰু মোবাইলটো মই ইয়াতে বান্ধি দিম লাঠিত। তো আপোনালোকক গছৰ ওপৰত উঠি যাব। মোবাইলটো লগাই দিছোঁ ইয়াতে এনেকৈ কৰি। এইবাৰ পাৰিম বগৰী বগৰীবিলাক ইয়াতে সৰি আছে। বুতলিবৰ কাৰণে আমি জগ আনিছোঁ, আন্দাজ চাওক বুতলিব লাগে জ্বলি জ্বলি। আগত বগৰীখিনি বুতলি লওঁ, তাৰপিছত লগ পাইছোঁ। তো গাইছ, ইয়াতে আমাৰ বগৰী আছে, এইফালে গিলাচ, ইয়াতে মানে আমি এনেকুৱা কৰি শুকাই শুকাই মানে কিবা কৰিম আৰু। আৰু কলপাত আছে, আৰু আছে নিমখ থিমখ আনি আছে। তো বগৰীবিলাক খাব লাগে ৰ'দৰ, তাৰ কাৰণে ৰ'দত আহিছোঁ। এতিয়া বস্তুবিলাক ৰেডি কৰি লওঁ আৰু ইফালে ইনষ্টাগ্ৰাম পাকলা আছে এইবিলাক ইয়াতে এনেকৈ শুকাই লওঁ আগত। যিবিলাক আমাৰ ভোকে চব ৰেডি হৈ গ'ল, এতিয়া নিমখ চিমখ চব মানে সানিব লাগে। সানি সানি দেখাই আছোঁ আপোনালোকক। এই দুটাই এনেকেই আছে, মোবাইল চাই থাকে, মানে মোকে চব কামবিলাক কৰাই আছে, পকতো দেখাব। তো আগতে এইবিলাক বস্তুবিলাক ঠিক কৰিলোঁ। তো নিমখ তো কেঁচা হৈ গ'ল, মই আকৌ টেষ্ট কৰি দিলোঁ, তাৰপিছত ইমান খাব দিম। কি কৰে টেষ্ট কৰা নহয়, আকৌ ভাগাই দিম তোমাক। মোৰ নাখাই কা ভাবি হৈছে নহয় নাকি কাজি কত পইচা হৈছে। তই এইখিনি মোৰ ভাগৰ, এইখিনি মই খাম আৰু অলপ লাগে। গোটাই আছিলে দে চাক মোৰ ভাগতে নাই ইমেই লৰ চব। তো ছোৱালীবিলাকে কিবা পানী যদি পৰিছে আহি যাব আমাৰ ঘৰত, বগৰী গছতে খাই যাব আহি ফ্ৰীতে। আগত মই খাই লওঁ, তাৰপিছত লগ পাইছোঁ। খোৱা হ'ল, এইখিনি আছে, এইখিনি এই দুজনে চিলচিলা কৰিব। খাবি নাই তুমি, খাবি নাই মোৰ এইখিনি বাকী ৰ'ল, বাকীখিনি ইমান চাফা কৰা কাম আছে। তো এতিয়া মই ঘৰত যাওঁ, ফুৰি মেলি লগ পাই আছোঁ। গাই চাওঁ মানে যেতিয়া বাল্টিত পানী লৈ আহিছোঁ গা ধুবৰ কাৰণে, নহয় মই গা ধুবৰ কাৰণে নহয়, মোৰ এটা কুকুৰ আছে, কুকুৰটো গা ধুৱাম, তাৰ কাৰণে ইয়াতে কুকুৰটো লৈ আহি আছে গা ধুৱাম। ইয়াতে মানে ৰ'দত ৰ'দত গা ধুৱাই ইয়াতে পানী আনি থৈছোঁ। বোলে আমাৰ কুকুৰটো লৈ আহিলে। তো গাইছ, এইটো হৈছে মোৰ কুকুৰটো আৰু ইয়াৰ নাম হৈছে মেক্স। তো ইয়াক গা ধুৱাই দিওঁ। ইয়াৰ নাম মেক্স কি হৈছে গম পাই নাই, তেনেকৈ কৰি ফ্ৰী ফায়াৰ মেক্স আইফোন 13 প্ৰ' মই ফোন কানেকশ্যন এটা কৰি আহে, তাৰ কাৰণে মই কুকুৰটোৰ নামটো নেক্সট ৰাখি দিছোঁ, নেক্সট লেভেল নাম হয়। নামটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। ধৰি দিওঁ, আজি বতৰটো ঠাণ্ডা, বাৰে বাৰে কুকুৰটো ঘৰত দৌৰি দৌৰি যায়। আজি মানে বতৰটো অলপ ডাৱৰীয়া হৈ আছে না, লাহে কাৰে পানী দিওঁ, চাওক ইয়াৰ ৰিয়েকশ্যন চাব। কি কৰে মানে গাজিয়াত বিয়া পাতি দিছোঁ নেক্স। তো এনেকৈ কৰি মোৰ কোনে কোনে কুকুৰ গা ধুৱাই দিয়ে কমেণ্ট কৰি জনাব, কুকুৰ গা ধুৱাই মজাই লাগে। কুকুৰটো গা ধুই দিয়া হয়, সি ঘৰতে গৈ ওলালে মানে। এতিয়া কুকুৰটো গা ধুৱালে, এতিয়া মানুহটো গা ধুব লাগিব, হয়নে? তো এতিয়া মই গা ধুই লওঁ,